আমি ডিব্ৰুগড়ৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিতা দেৱীয়ে। ৰাষ্ট্ৰজোৰা কভিড 19 প্ৰতিষেধক প্ৰদান অভিযানৰ অন্তৰ্গত 18 বছৰৰ ঊৰ্ধৰ সকলোৰে বাবে এই প্ৰতিষেধক কেন্দ্ৰীয় চৰকাৰে বিনামূলীয়াকৈ যোগান ধৰিছে। আকাশবাণীৰ সকলো শ্ৰোতাকে কভিড প্ৰতিষেধক গ্ৰহণ কৰি এই প্ৰতিষেধক গ্ৰহণৰ বাবে সকলোকে সহায় কৰিবলৈ আহ্বান জনোৱা হৈছে। কভিড 19 মহামাৰীৰ বৰ্তমানৰ স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰত্যাহ্বান হৈ থকাৰ পৰিপ্ৰেক্ষিতত শ্ৰোতাসকলক সাৱধানতামূলক ব্যৱস্থাসমূহ অব্যাহত ৰাখিবৰ বাবে অনুৰোধ জনোৱা হৈছে। অতি জৰুৰী নহলে ঘৰৰ বাহিৰলৈ নোলাব, ঘৰতে থাকক, মাস্ক পৰিধান কৰক, দুগজ দূৰত্বৰ সামাজিক ব্যৱধান মানি চলক আৰু হাতমুখ পৰিষ্কাৰ কৰি ৰাখক। কভিড সম্পৰ্কীয় তথ্য আৰু পৰামৰ্শৰ বাবে কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ হেল্পলাইন নম্বৰ 1075 সুবিধা গ্ৰহণ কৰক। প্ৰকৃতিৰ সৈতে সহাৱস্থান নীতিৰ আধাৰত ভাৰতে স্বচ্ছ তথা নবীকৰণযোগ্য শক্তি, শক্তি ৰাহিকৰণ, বনানীকৰণ আৰু জৈৱ বৈচিত্ৰ্যৰ ক্ষেত্ৰত কেতবোৰ অভিলাষী ব্যৱস্থা গ্ৰহণ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে G20 শীৰ্ষ সন্মিলন আৰু জলবায়ু পৰিৱৰ্তন বিষয়ক বিশ্বৰ নেতাসকলৰ সন্মিলনত অংশগ্ৰহণৰ উদ্দেশ্যে ৰাওনা হোৱাৰ পূৰ্বে এই কথা প্ৰকাশ কৰিছে। দুয়োখন সন্মিলনত ভাগ লোৱাৰ বাবে যোৱা নিশা প্ৰধানমন্ত্ৰী ইটালী আৰু ব্ৰিটেইন অভিমুখে ৰাওনা হয়। যাত্ৰাৰ প্ৰাক্ষণত দিয়া এটা বিবৃতিত শ্ৰীমোদীয়ে কয় যে জলবায়ু অভিযোজন, প্ৰশমন, সহনশীলতা আৰু বহুপাক্ষিক মিত্ৰতাৰ দিশত ভাৰতে নতুন অভিলেখ সৃষ্টি কৰিছে। তেওঁ কয় যে জলবায়ু অভিৱৰ্তনৰ সময়ত হবলগীয়া বিশ্বৰ নেতাসকলৰ বৈঠকত তেওঁ কাৰ্বন নিৰ্গমনৰ সমীবিতৰণ, সেউজ বিকাশৰ বাবে স্থায়ী জীৱন প্ৰণালীৰ গুৰুত্ব আদি বিষয়ত আলোকপাত কৰিব। বিদেশ সচিব হৰ্ষবৰ্ধন শ্ৰীংলাই কয় যে G20 শীৰ্ষ সন্মিলনত জনসাধাৰণ, ধৰিত্ৰী আৰু সমৃদ্ধিৰ সৈতে জড়িত বিষয়সমূহৰ সন্দৰ্ভত বিশেষ আলোচনা হ'ব। দেশজোৰা কভিড 19 প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰ অন্তৰ্গত দেশত কালি 74,33,000 পালি প্ৰতিষেধক টীকা প্ৰদান কৰাকে ধৰি বৰ্তমানলৈকে 104,85,00,000 হিতাধিকাৰীক এই প্ৰতিষেধক প্ৰদান কৰা হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে এই কথা সদৰি কৰি জনাইছে যে যোৱা 24 ঘণ্টাত দেশৰ 13,198 জন কভিড ৰোগীয়ে আৰোগ্য লাভ কৰাকে ধৰি শেহতীয়াকৈ দেশৰ 3,37,00,000 লোকে সম্পূৰ্ণৰূপে আৰোগ্য লাভ কৰিছে। আৰোগ্যৰ হাৰ 98.19%। অসমত কভিডত আক্ৰান্ত হৈ আৰোগ্য হৈ উঠা লোকৰ সংখ্যা 6,00,000 অতিক্ৰম কৰিছে। ৰাজ্যখনত কালিৰ দিনটোত 408গৰাকী কভিড ৰোগী সুস্থ হৈ উঠিছে। ইয়াকে লৈ বৰ্তমান আৰোগ্যৰ হাৰ 98.40% বৃদ্ধি হৈছে। ইয়াৰ বিপৰীতে অসমত কালি পৰীক্ষা কৰা 39,629 নমুনাৰ ভিতৰত 322গৰাকী লোক কৰোনা ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হোৱাটো নিশ্চিত হয়। বৰ্তমান ৰাজ্যত 2,403গৰাকী চিকিৎসাধীন কভিড ৰোগী আছে। এতিয়াৰ পৰা অৱসৰ গ্ৰহণৰ পিছৰ দিনাই ৰাজ্যৰ শিক্ষক কৰ্মচাৰীসকলে পেঞ্চনৰ ধন লাভ কৰিব বুলি কালি অনুষ্ঠিত ৰাজ্যিক কেবিনেটৰ বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। বৈঠকৰ অন্তত আয়োজিত সংবাদমেলত শিক্ষামন্ত্ৰী ডঃ ৰমেশ পেগুৱে কৃতজ্ঞতা পৰ্টেলৰ জৰিয়তে পেঞ্চনৰ কাম ক্ষিপ্ৰ আৰু সহজ কৰাৰ বাবে ব্যৱস্থা কৰা হৈছে বুলি উল্লেখ কৰে। এই পৰ্টেলৰ জৰিয়তে পোনপটীয়াকৈ পেঞ্চনৰ কাম সমাধা কৰা হ'ব বুলি কৈ শিক্ষামন্ত্ৰীগৰাকীয়ে কয় যে প্ৰত্যেক জিলাতে পেঞ্চন সেৱা কেন্দ্ৰ স্থাপন কৰা হ'ব। পূৰ্বৰ দৰে কৰ্মচাৰীসকলে অৱসৰৰ পাছত তেওঁলোকৰ নথি পত্ৰসমূহ এতিয়াৰে পৰা কৃতজ্ঞতা এপৰ জৰিয়তে মহাগাণনিকৰ কাৰ্যালয়লৈ পোনপটীয়াকৈ পঠিয়াব পাৰিব। মন্ত্ৰীগৰাকীয়ে লগতে কয় যে পেঞ্চনাৰসকলে যাতে কোনোধৰণৰ ধনৰ নাটনি নহয় তাৰ বাবে অতিৰিক্ত উইড্ৰয়েলৰ 3,00,000 টকালৈকে বৃদ্ধি কৰা হৈছে। আনহাতে ধান ক্ৰয়ৰ বাবে ভাৰতীয় খাদ্য নিগমলৈ 107 কোটি টকা মুকলি কৰাৰ বাবে কালিৰ কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰাৰ লগতে আন কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয়। দেশৰ 14খন ৰাজ্যত 3খন লোকসভাৰ আসন আৰু 30খন বিধানসভা আসনৰ বাবে কাইলৈ অনুষ্ঠিত হ'বলগীয়া উপ নিৰ্বাচনৰ বাবে সকলো প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ হৈ উঠিছে। মধ্যপ্ৰদেশৰ খাণ্ডৱা, হিমাচল প্ৰদেশৰ মাণ্ডি আৰু দাদ্ৰা আৰু নগৰ হাভেলীত লোকসভা আসনৰ বাবে কাইলৈ উপ নিৰ্বাচন অনুষ্ঠিত হোৱাৰ বিপৰীতে অসমকে ধৰি পশ্চিমবংগ, মধ্যপ্ৰদেশ, হিমাচল প্ৰদেশ, বিহাৰ, কৰ্ণাটক, হাৰিয়ানা, মহাৰাষ্ট্ৰকে ধৰি দেশৰ 14খন ৰাজ্যত কাইলৈ বিধানসভা সমষ্টিৰ বাবে উপ নিৰ্বাচন অনুষ্ঠিত হ'ব। অসমৰ থাওৰা, মৰিয়ানী, তামুলপুৰ, ভৱানীপুৰ আৰু গোসাইগাঁওকে ধৰি মুঠ 5টা বিধানসভা সমষ্টিত কাইলৈ নিৰ্বাচন অনুষ্ঠিত হ'ব। এই 5টা সমষ্টিৰ মুঠ 1,976টা ভোটগ্ৰহণ কেন্দ্ৰত ইতিমধ্যে চৰকাৰে জাৰি কৰা কভিড প্ৰটকলৰ সকলো নীতি নিয়ম মানি চলি ভোটদানৰ বাবে ভোটগ্ৰহণ কেন্দ্ৰবোৰ সাজু কৰি তোলা হৈছে। উল্লেখযোগ্য যে কাইলৈ অসমৰ 5টা বিধানসভা সমষ্টিত প্ৰায় 8,00,000 ভোটদাতাই 31জন প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব।
চৰকাৰী সেৱাত প্ৰযুক্তি ব্যৱহাৰৰ জৰিয়তে জনসাধাৰণক চৰকাৰী কাৰ্যালয়লৈ যোৱাৰ প্ৰয়োজনীয়তা হ্ৰাস কৰাৰ বাবে ৰাজ্য চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিছে। কালি গুৱাহাটীত চালকৰ অনুজ্ঞাপত্ৰ নৱীকৰণ আৰু চালকৰ অনুজ্ঞাপত্ৰ সেৱাৰ অনলাইন ব্যৱস্থা মুকলি কৰি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই কথা প্ৰকাশ কৰে। ইয়াৰ জৰিয়তে প্ৰযুক্তিৰ সহায়ত জনসাধাৰণে অতি সহজে চৰকাৰী সেৱাসমূহ লাভ কৰিব পাৰিব। আজিৰ আঞ্চলিক বাতৰি ইমানেই।